কবিতাৰ শিৰোনাম ক্ৰমশ এটি সাধুকথা। কবি নৱকান্ত বৰুৱা। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰে ৰজাৰেই বাৰী কোঁৱৰৰ সাধুকথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ। তেজীমলা মৰি ভোগ জৰা হয়, ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন, তাঁতৰ শালত চিলনীৰ যি চক খাই উঠে। মাথো চক খাওঁ। জানো এইখন মৰা দেশ। এয়া নৈৰ পাৰ, সাউদৰ ডিঙা বেহালৈ অবুধ কেতেকী হয়। এলাগী ৰাণীৰ চকুপানী সৰে, ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এই নৈৰ পাৰ, শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগায়। পানী ক'ত পানী, ক'ত সেউজীয়া পাৰৰ ধাননি। কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং। লুইত শুকান, লুইতত পানী নাই। পাতকোঁৱাবোৰ পাতালৰ বিহ অহা বাট, এটুপি পানী। বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত পানী, পাতালৰ পানী, আকাশৰ পানী। নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া, চিয়াঁহীৰে কলা ব্লটিং কাগজ। পানী ক'ত পানী নাই। চাকিনা, তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাসজোৰা কাৰবালা মৰুপ্ৰান্তৰ। তেজঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল, নীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জলকোঁৱৰৰ সপোন মিছানে। পানী ক'ত পানী কিমান হ'ল, স্বৰ্গদেউ নাই, সময়ো যে নাই। আমাকেই কোৱা পানী বা কিমানেই হ'ল। কমলা কুঁৱৰী বুৰি গ'ল, কমলা কুঁৱৰী বুৰি গ'ল আৰু ইতিহাসজুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজুকাইতৰ দেশ, মৰা পৃথিৱীৰ দেশ। সাউদৰ নাও তথাপি চলিছে, সাউদৰ নাও খৰাং মাটিতে চলে। পানীৰ পিয়াহ সাউদৰ নাই, মাথো সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গাঁত খানি খানি সোণ বিচাৰোঁতেই সাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ, লাওখোলা আৰু জকা। আমি তাত এটি পুৰণি সাধুকে শুনো, শুকান বালিত, শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলোঁ ৰজাৰ পোতাই, তপত বালিত পৰি কান্দো আজি। আৰু বা কি বিলৈ, আৰু কি বিলৈ, কিহৰ বিলৈ। আমি জানো কি বেদনা, অসংখ্যৰ মৃত্যুৰ সেতু তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু বা কি বিলৈ আছে কোনে ক'ব। এই এটা সাধু আজিওতো শেষ হোৱা নাই, এই এটা সাধু আজিওতো শেষ হোৱা নাই, এই এটা সাধু আজিওতো শেষ হোৱা নাই। নমস্কাৰ।